ভ্ৰাম্যমান নাট্য দলৰ নাট প্ৰদৰ্শনৰ বাট মুকলি আজিৰ পৰা নাট প্ৰদৰ্শন কৰিব পাৰিব ভ্ৰাম্যমান নাট্য দলে দেৰগাঁৱত সংবাদমেল পাতি ঘোষণা কৰিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কভিডৰ নীতি নিৰ্দেশনা মানি নাট প্ৰদৰ্শন কৰিব পাৰিব প্ৰতিগৰাকী শিল্পী কলা কুশলী আৰু আয়োজক সমিতিৰ প্ৰতিজন সদস্য ল'ব লাগিব কভিডৰ দুয়োপালি প্ৰতিষেধক প্ৰশাসনৰ ওচৰত প্ৰতিষেধক লোৱাৰ প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব তাৰপিছতে তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰিব ভ্ৰাম্যমান নাট্য দলত কণ্টেইনমেণ্ট জ'ন বা অধিক সংক্ৰমণ হোৱা ঠাইত ভ্ৰাম্যমান নাট প্ৰদৰ্শনীৰ অনুমতি দিয়া নহ'ব প্ৰেক্ষাগৃহত সামাজিক দূৰত্ব বৰ্তাই ৰাখি আসনৰ ব্যৱস্থা কৰিব লাগিব প্ৰৱেশ পথত হেণ্ড চেনিটাইজাৰ মজুত ৰাখিব লাগিব প্ৰতিজন দৰ্শকে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক মাস্ক নিপিন্ধাকৈ অহা দৰ্শকৰ বাবে প্ৰেক্ষাগৃহৰ প্ৰৱেশ পথত মাস্ক মজুত ৰাখিব লাগিব নাট্য প্ৰদৰ্শনী সান্ধ্য আইনৰ আগতে সমাপ্ত কৰিব লাগিব অৱশ্যে যদি কোভিড সংক্ৰমণ ব্যাপক হয় বা ইয়াতকৈ পৰিস্থিতি ভাল নহয় তেনেহ'লে নীতি নিৰ্দেশনা সলনি কৰা হ'ব লগতে কোভিড প্ৰতিষেধক গ্ৰহণ আৰু কোভিডৰ নিয়মাৱলী সন্দৰ্ভত দৰ্শকক আয়োজক সমিতিয়ে সজাগ কৰিব লাগিব বুলিও জাৰি কৰা হৈছে নিৰ্দেশনা নাট্য প্ৰদৰ্শন উপভোগ কৰিবলৈ অহা দৰ্শকসকলৰ গেটৰ মুখতে তেখেতসকলে সকলোকে মাস্ক পিন্ধি অহাটো নিশ্চিত কৰিব লাগিব কোনোবাই যদি মাস্ক পিন্ধি অহা নাই আয়োজক সমিতিয়ে যোগাৰ ৰাখিব লাগিব সোমোৱাৰ আগতে মাস্ক তেখেতসকলক দিব লাগিব আৰু সকলোকে হেণ্ড চেনিটাইজাৰ প্ৰৱেশদ্বাৰত দিয়াৰ ব্যৱস্থা কৰিব লাগিব আয়োজক সমিতিয়ে যেতিয়া টিকট ছপা কৰিব টিকটত এটা পিঠিত সকলোক এই কভিডৰ প্ৰতিষেধক গ্ৰহণ কৰাকে ধৰি কভিড নিয়মাৱলী মানি চলাৰ বিষয়ে লিখিতভাৱে ৰাইজক অৱগত কৰিব লাগিব আমাৰ যি ঠাইত এই নাট্য প্ৰদৰ্শন হ'ব সেই অঞ্চলসমূহত যদি ভেকচিন কোনোবাই লোৱা নাই তেতিয়াহ'লে আমি ৰাজ্য চৰকাৰে স্বাস্থ্য বিভাগে ভেকচিন দিয়াৰ ব্যৱস্থা কৰিম কিন্তু আয়োজক সমিতিয়ে তাৰ অঞ্চলটোৰ বিষয়ে আমাক অৱগত কৰি সেইখিনিক সহায় কৰিব লাগিব নাট্য দলসমূহে আৰু আয়োজক সমিতিয়ে যুটীয়াভাৱে আমাৰ কাৰ্ফিউ আৰম্ভ হোৱাৰ আগতেই যাতে সকলো দৰ্শক ঘৰলৈ ঘূৰি যাব পাৰে তাৰ বাবে সেই সময় হাতত ৰাখিয়েই নাট্য প্ৰদৰ্শন বন্ধ কৰিব লাগিব ইয়াৰ উপৰিও ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰযোজক শিল্পী কলা কৌশলী কৰ্মচাৰীসকলৰ প্ৰতি আমি জনাব বিচাৰিছোঁ যে তেখেতসকলৰ প্ৰতিজন শিল্পী কলা কুশলী সকলোৱে দুইপালি ভেকচিন যে লৈছে এইটো তেখেতসকলে নিশ্চিতভাৱে প্ৰশাসনক জনাব লাগিব প্ৰেক্ষাগৃহৰ মাজত সামাজিক দূৰত্ব ৰক্ষা কৰি ইয়াৰ যিটো আসনৰ ব্যৱস্থা সেই আসনৰ ব্যৱস্থা নিৰ্ধাৰণ কৰিব লাগিব প্ৰতিগৰাকী কৰ্মচাৰী কলা কৌশলী তাত থকা শিল্পী সকলোৱে দুসপ্তাহৰ মূৰে মূৰে ৰেট RT-PCR টেষ্ট কৰাৰ ব্যৱস্থা কৰিব লাগিব আৰু টেষ্ট কৰাৰ দায়িত্ব আমি স্বাস্থ্য বিভাগে লৈছোঁ ৰাজ্য চৰকাৰে তেখেতসকলে আমাক আগতীয়াকৈ তেখেতসকলৰ পেণ্ডেলসমূহৰ চাৰ্ট আমাক দিব আমি সেই ঠাইৰ স্বাস্থ্য কেন্দ্ৰত আমি নিৰ্দেশ দি ৰাখিম যে দুসপ্তাহৰ মূৰত য'ত প্ৰদৰ্শন হ'ব সেই ঠাইত তেখেতসকলক সেই স্বাস্থ্য কেন্দ্ৰৰ পৰা